ইউৰিয়া সাৰৰ বিপৰীত হাজাৰ হাজাৰ কৃষকৰ ভিৰ। সাৰ বিচাৰি হাহাকাৰ পৰিস্থিতি কৃষকৰ মাজত। ৰাজ্যত ইউৰিয়া সাৰৰ নাটনিক লৈ কৃষকৰ মাজত হাহাকাৰ পৰিস্থিতি। কৃষকে অতি কষ্টৰে কৰা খেতিপথাৰত ইউৰিয়া সাৰ দিব নোৱাৰাৰ বাবে চকুৰ সন্মুখতে মৰিবলৈ ধৰিছে শস্য। দবকাত বৃহৎ নাটনি ইউৰিয়া সাৰৰ। ইউৰিয়া সাৰৰ নাটনিক লৈ এতিয়া সাৰৰ বিপণীত ভিৰ কৰিছে হাজাৰ হাজাৰ কৃষক। কিয়নো দীৰ্ঘদিন ধৰি দবকাত পৰ্যাপ্ত হোৱা নাই ইউৰিয়া সাৰৰ, যাৰ ফলত কৃষকে কষ্টৰে কৰা খেতি এতিয়া কৃষকৰ সন্মুখতেই নষ্ট হ'বলৈ ধৰিছে। সাৰৰ নাটনিৰ ফলতেই নষ্ট হৈছে কৃষকৰ শস্য। ইউৰিয়া সাৰৰ নাটনিৰ সময়তে একাংশ অসাধু ব্যৱসায়ীয়ে অধিক মূল্যত ইউৰিয়া সাৰ বিক্ৰী কৰাৰ অভিযোগ কৰিছে কৃষক ৰাইজে। কৃষকে 360 টকাৰ সলনি 500 টকাত ক্ৰয় কৰিছে সাৰ। আমি 500 লৈছো। 500 টকাকৈ? হয়। কেই বস্তা কিনিলে? দুই বস্তা কিনিছো। আগত কিমান আছিলে? যোৱা সপ্তাহ মই সুধিছিলোঁ কিমান কয় সাৰ, 360 টকা কৈছে। আৰু এইটো সপ্তাহত কৈছে 500 টকা লাগে, আমি 500 টকা দিছোঁ। এতিয়া 500কে দি লৈ আহিছোঁ। 500কে দিছোঁ। যদি কিবা হয় ইয়াৰ ভিতৰত কম বেছি হয় তেতিয়াহ'লে আমাৰ পইচাটো ৰিটাৰ্ণ দিব লাগিব। চৰকাৰৰ নিয়ম নীতি হিচাপত যিমান হয় সিমান ল'ব লাগিব, নহ'লে আমাৰ আমি খেতিয়ক মানুহ আমাৰ একো নাথাকে। অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে কৃষি বিভাগৰ লগতে হোজাই জিলা প্ৰশাসনৰ ওচৰত দাবী জনাইছে কৃষক ৰাইজে। লগতে পৰ্যাপ্ত পৰিমাণে ইউৰিয়া সাৰ যোগান ধৰিবলৈ চৰকাৰৰ ওচৰত দাবী জনাইছে কৃষকে। আজি আহিছো সাৰ নিবৰ কাৰণে। আমি যে খেতি কৰিছো ইমান দিনৰ পৰা, এতিয়া কোনোবা জেগাত পানীয়ে নি আছে, বানপানীয়ে, কোনোবা জেগাত খৰাই নি আছে, আৰু একমাহ ডেৰ মাহৰ পৰা সাৰ পোৱা নাই। আজি চাওক বাদো মাহৰ কিমান দিন বাকী আছে, এইটো মাহত যদি সাৰ মাৰিব নোৱাৰোঁ আমিলোকে কৃষকে, তেনেহ'লে আৰু তাৰপিছত পাই আমাৰ লাভ কি? এইটো সাৰ একো লাভ নাই, আমাৰ পাবৰ দৰকাৰো নাই এইটো মাহত। আজি একমাহৰ পৰা ঘূৰি আছোঁ, আজি আহিব কালি আহিব এনেকুৱা কৈ আছে, আৰু আমি ঘূৰি আছোঁ, আজি 5টা বজাত আহিছোঁ, এতিয়া চাহ খাই আহিছোঁ অকল, আৰু ইমান মানুহে একো খোৱা নাই, আৰু কেতিয়া সাৰ পাম? আজি আমাৰ সাৰটো পাব লাগে, আজি এইটো সপ্তাহৰ ভিতৰত দিলে, বাদ মাহৰ ভিতৰত দিলে আমাৰ সাৰ লাগে, আৰু বাদ মাহৰ পিছত হ'লে নালাগে, মোৰ কোনো দৰকাৰে নাই। এতিয়ালৈকে খালা হৈ আছোঁ, এতিয়া সাৰ পোৱা নাই। আজি মোৰ 10 বিঘা মাটি খেতি আছে, গতিকে এক বস্তা সাৰ পোৱা নাই। আজি ইমান দিনৰ পৰা মই ঘূৰি আছোঁ, মানে সাৰ পোৱা নাই, এতিয়া বহুত কষ্ট কৰি আছোঁ, গতিকে মোৰ এতিয়া টকা পইচা যি খৰচ কৰি চব কেইটা মানে শেষ হৈ গ'ল। ডবকাৰ পৰা শ্বহীদুল আলমৰ সহজকত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।